আজি হল সানডে আৰু ৰাতিপুৱাৰ পৰা জলদি জলদি কামবিলাক শেষ কৰিছোঁ দৌৰাদৌৰিকে, কাৰণ ইভিনিং এওঁ আৰু মোৰ এটা প্লেন আছে এঠাইলৈ ওলাই যোৱা। ক'লৈ যাম গোটেইখিনি ক'ম আৰু দেখুৱাই থাকিম ব্লগটো শেষলৈকে চাব। আজি সানডেৰ বাবে চবেই গাড়ী ধুইছে, পাপুদায়ো গাড়ী ধুই আছে আৰু এওঁ আমাৰ গাড়ীখন আচলতে অলপতে ধুইয়ে আনিছোঁ, সেইকাৰণে আৰু আজি স্কুটিখনকে ধুইছে। পুনৰ স্বাগতম জনাইছোঁ আপোনালোকক মোৰ আন এটি ব্লগলৈ। আজি আচলতে অকণমান এক্সাইটমেণ্ট লেভেলটো বেলেগ আৰু মোৰ, কাৰণটো হ'ল মানে বহুত দিনৰ মূৰত আজি চিনেমা চাব যাব ওলাইছোঁ এওঁৰ লগত। সেইজনী মাইৰা, তাইক খুৱাই থলোঁ এই মাত্ৰ আৰু এতিয়া দৌৰা দৌৰিকে ৰেডি হৈছোঁ যাবৰ কাৰণে। আপোনালোকক দেখুৱাই থাকিম, মানে চিনেমাখন নহয়। দুদিনমান ধৰি ৱেডাৰটো যে ইমান ধুনীয়া, অলপ গৰমো কমিছে, সকলোৱে অলপ শান্তি পাইছে আৰু। আমি আহিলোঁ ভঙাগড়ৰ ৰুদ্ৰাক্ষ মলৰ NY চিনেমা, পুৰা ভিৰ আজি সানডে যে। এই গানটোৰ চিনটো দেখি পেলাইতো সকলোৱে গম পাইছে চিনেমাখন কি। য়েছ, আমি চাব আহিলোঁ গদৰ 2। এখন মুভি চাই আহিলোঁ হলত আৰু ঘৰত আহি আন এখন মুভি চোৱাত ব্যস্ত হৈ পৰিলোঁ। আচলতে ৰং চেনেলত অমিতৰ পৰিচয় চিনেমাখন দিছিলে, বহুত দিনৰ পৰা আশা আছিলে এই চিনেমাখন চোৱা, কাৰণ অমিতে এই চিনেমাখনৰ কাৰণে বেষ্ট ছাপৰ্টিং এক্টৰ পাইছিলে আৰু চাইহে গম পালোঁ সঁচাকৈ মানে এৱাৰ্ড পাবলগীয়াই এক্টিং কৰিছিলে অমিতে। বৰ ভাল লাগিলে চিনেমাখন চাই, কেতিয়াবা আপোনালোকেও সুযোগ পালে চাবচোন যদি সেইদিনাখন চোৱা নাই। চ' ফাইনেলি আজি চাই আহিলোঁ মানে বহুদিনৰ মূৰত এখন হিন্দী চিনেমা, লাষ্ট ৰঘুপতি চাইছিলোঁ বাৰু, ভালেই লাগিলে গদৰ 2। তোমাৰ ভাল লাগিলে নে জান? মানে চালিন দেউলৰ একশ্যন বহুত দিন চোৱা নাছিলোঁ মই, এটা সময়ত মানে কেতিয়া এৰাউণ্ড 2003-04 মানতে চাইছিলোঁ নেকি লাষ্ট। তাৰ একশ্যন চাই ভাল লাগে, গদৰ পাৰ্ট 1 চাই ভাল লাগিছিলে, মানে গদৰ 2 চাই আৰু বেছি ভাল লাগিলে। সো মানে ভাল সিনেমা হয়, আপুনি চাব পাৰে মানে 1 টাইম ওয়াচ মানে কমার্শিয়ালি। বাকি তোমাক কেনে লাগিলে হেতু কোৱা, মোৰতো ভালেই লাগিলে, পুৰা একদম এনজয় কৰিলোঁ। মই এনেও ভালেই পাওঁ একশ্যন মুভি হ'লে, এনেকুৱা ধৰণৰ মুভিবিলাকে ভাল পাওঁ, চ' বহুত ভাল লাগিলে। আৰু মোৰ বেষ্ট চিন কোনটো লাগিলে জানানে জান? হাঁহি মৰিবা তুমি ক'লে, এই যে চবেই যে তাক যে খেদি থাকে ন, সানি দেউলক মানে চবেই খেদি থাকে আৰু মাৰিবৰ কাৰণে, পাকিস্তানৰ মানুহবোৰে আৰু মানে দৌৰি আছে মাৰিব একদম তৰোৱাল চৰোৱাল লৈ পেলাই, চাডেনলি মানে চবেই ৰৈ গৈছে মানে এনেকৈ আচৰিত হৈ পেলাই। মই ভাবিছোঁ সন্মুখত কি থাকিব পাৰে, কিয় ৰৈ গৈছে মানে চবে, কিন্তু মানে পিছত দেখিলোঁ যে দমকল এটা দেখি পেলাইহে ৰৈ দিছে, মানে দমকলটো দেখি পেলাই কিয় ৰৈ গ'ল মই বহুত দেৰি ভাবি আছোঁ, পিছতহে গম পাইছোঁ জানানে মই। তাৰমানে কিহৰ কাৰণে ৰৈছে যোনে যোনে চাইছে সেইটো গমেই পাইছে, সানি দেউলে গোটেই য'তে যি পায় মানে চব উঠাই উঠাই মাৰে, মানে যেনেকে লাইটৰ পষ্টটো এৰা নাই মানে চব উঠাই উঠাই মাৰে, আৰু মানে জীপ চিপি মাৰি পেলাই চিটিকাই দিয়ে, মানে সাংঘাটিক একচুৱেলি মানে তাৰ চাই ভালো লাগে, কিন্তু দমকলটো উঠাই পেলাই যে মাৰিব সেইটো মানে মই ভবাই নাছিলোঁ। ভালেই লাগিলে অভাৰঅল, অকণমান বহুত দিনৰ মূৰত ওলাই গ'লোঁ, ভালেই লাগিলে। এতিয়া ৰাতি হৈছে, এতিয়া শুবলৈ লৈছোঁ, গুড নাইট। আমি এঠাইলৈ যাব ওলাইছোঁ মানে মোৰ বৰ্তাহঁতৰ ঘৰলৈ, তেওঁলোকৰ ঘৰ নাৰেঙ্গী সাতগাঁৱত, আচলতে তেওঁলোকৰ আজি এটা পাৰ্টি আছে, নতুন ঘৰ এটা বনাইছে, আগৰ পৰাই তেওঁলোকৰ নিজৰে ঘৰ হয় কিন্তু এতিয়া আৰু এটা RCC বনাইছে, চ' তাৰ বাবে দাদাহঁতে পাৰ্টি দিছে, তাত এতিয়া যাবলৈ ওলাইছোঁ মই, মানাছ আৰু মাইৰা, গতিকে এতিয়া তালৈকে যাওঁ। আৰু আমি আহি পালোঁ বৰ্তাহঁতৰ ঘৰ আৰু সেয়া হৈছে নতুন ঘৰ, হোৱাইট কালাৰ দিছে, বৰ ধুনীয়া লাগে হোৱাইট কালাৰ আৰু নতুনতে বেছিয়ে ভাল লাগে বাৰু। আৰু ভিতৰতো সোমালোঁ, ইণ্টেৰিয়াৰবোৰ বৰ ধুনীয়া হৈছে, স্পেচিয়েলি লাইটিংবিলাক, আৰু সেয়া মোৰ দাদা মানে বৰ্তাৰ সৰু ল'ৰা, ডাঙৰ দাদা থাকে বেংগলোৰত আৰু সৰু দাদাৰ বৌ, বৰমা, বৰ্তা, বৰ্তাৰ ছোৱালী চবকে লগ পালোঁ আজি, ভাল লাগিলে, ঘৰটোও বৰ ধুনীয়া হৈছে।
এইজনাই হল মোর বর্তা মানসর লগত খুব কথা পাতিছে বহুদিন লগ পোৱা নাছিলে আহি পালো আৰু বহুত গৰম লাগিছে যদিও বতৰটো মানে ৰোড সট নাই কিন্তু কিবা এটা গৰম এটা আছে একদম গুপগুপিয়া এতিয়া আহি পাই ফ্ৰেছ হওঁ মাইৰাক খুৱাই থলো আজি ব্লগটো দীঘলীয়া নকৰোঁ ইয়াতে সামৰণি মাৰিছোঁ যদি ব্লগটো চাই ভাল পালে তেনেহ'লে লাইক এটা কৰি দিব আকৌ অতি সোনকালে লগ পাম নতুন এটা ব্লগ লৈ তেতিয়ালৈকে ধন্যবাদ।